नमस्कार आज भिडिओ टपिक एम एस एम इर जो आपनर माने सर्टिफिकेट थाके तेतिया हले एज ए एक्सपोर्टर आपुनी की बेनिफिट पाबो तार उपर डिस्कस करिम गोटिके भिडिओ टु स्किप नकरिबो हेखलेके साबो एतिया कथा होल आपुनी जेतिया एज ए फार्स्ट एक्सपोर्टर आपुनी आर सी एम सी आमार उलियाबले प्रोडक्ट वाइज रेजिस्ट्रेशन काम मेम्बरशिप सर्टिफिकेट सेइ बिषये मय भिडिओ आगते बनाइछु एतिया आपुनी आर सी एम सी बनाबले आपुनार इयरली किबा एटा फीस दिबो लागे किन्तु एज ए फार्स्ट एक्सपोर्ट टर जो अपना एम एस एम इ सर्टिफिकेट थके तेतिया हले आपुनी 75% माने आपुनी गवर्नमेंट हेतु एम एस एम इरा माने हेतु रिइम्बर्समेंट हबो ता माने 20,000 लेके आपुनी हेखिनि बेनिफिट पाबो आरो सेकेंडली होल आपुनार माने इतना आम सपोज माने आम एक्सपोर्टर कारण आम ECGC सर्टिफिकेट लो लगे इतना ECGC सर्टिफिकेट लबले आम इन्सुरेन्स लबले आम जी माने पैसा खरच हम सो माने 10,000 दिए 10,000 आपनर जी पेमेंट सीट दिए तमान कमो हम पे और नम्बर 3 से आपुनी जी प्रडक्ट आपुनी पठाब इतना सही प्रडक्ट आपनर माने सपोज क्वालिटी एंड टेस्टिंग रिपोर्टर कारण आपनर पेमेंटर प्रयोजन हम और सही पेमेंट माने 1,00,000 पर्यंत ततक कम आपुनी हेतु बेनिफिट पा जदि आपनर एम एस एम इ सर्टिफिकेट थके उद्योग रेजिस्ट्रेशन थके इतना कथा हल एम एस एम इर कारण कि क्राइटेरिया आपनर फुलफिल हम लगे माने कि क्राइटेरिया थकिले आपनी एज ए फार्ष्ट एक्सपोर्टर आपनी एम एस एम इ सुविधाखिनि लाभ करিব এতিয়া প্রথম নাম্বার 1 হইছে আপনার যেটু আইসি থাকে এক্সপোর্টর মানে 3 বছৰ পুৰণা হলে নহব 3 বছৰ ভিতৰত হলে আপুনি হেতু বেনিফিট পাব আৰু আৰু সেকেন্ডলি হইছে এতিয়া মই এখিনিটো কলো 75% আপোনাকে আর সি এম সি পৰা আপোনাকে বেনিফিট পাব মানে আপ টু 20,000 লৈকে আৰু 75% আপুনি কোৱালিটি এণ্ড টেষ্টিং যেটো আপুনি প্ৰডাক্ট চুজ কৰিব হেতুৰ ওপৰত আপুনি মানে বেনিফিটটো পাব এতিয়া মই ওয়েবসাইটটো দি দিছো ওয়েবসাইটত আপোনাকে লগইন হৈ গুটেই পুৰা ডিটেইল আপোনাকে চাব পাৰে এতিয়া আপোনাকে গম পালে যে এক্সপোর্টৰ কাৰণে গৱৰ্ণমেণ্টে আমাক কিমানখিনি সুবিধা দিছে মানে এজ এ ফার্স্ট এক্সপোর্টার আপুনি এখিনি বেনিফিট লব যদি আপুনি এম এস এম ই সার্টিফিকেট আপুনি ৰেজিষ্ট্ৰেশ্যন কৰাটো মাস্ট আপুনি মানে নিজে কৰি ললে আপুনি এখিনি ৰিইম্বার্সমেন্ট পাব আৰু আমাৰটো আগৰ মই স্কিম আৰু বেনিফিটস বিলাকৰ কথা কৈছোঁ সেখিনিটো আপুনি আছে এতিয়া চাওক এজ এ এক্সপোর্টার ফার্স্ট এক্সপোর্ট আপুনি কৰিবৰ কাৰণে গৱৰ্ণমেণ্টে কিমানখিনি আমাক ফেসিলিটি দিছে গতিকে আপোনালোকে সিস্টেমটো প্ৰথমে শিকক আমাৰ ইনষ্টিটিউটত অনলাইন অফলাইন ক্লাছ হৈ আছে জইন কৰিব পাৰে কণ্টেক্ট নম্বৰ দিয়া আছে এতিয়া যিসকলে ভিডিঅটো নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰি থব আৰু যোনে ভাবিছে যে মানে ভিডিঅটোৰ পৰা এটা মানে ইনফৰমেশ্যন পাইছে গতিকে ছাবস্ক্ৰাইব কৰিব আৰু আৰু মানে আপোনালোকে এক্সপোৰ্টটো শিকক যতেই নিশিকক আপোনালোকে এক্সপোর্ট শিকি ষ্টেপ বাই ষ্টেপ আপোনালোকে আৰম্ভ কৰক কোম্পানী ফৰ্ম কৰা এইখিনি ভিডিঅ' মই আগতেও বনাইছোঁ গতিকে আপোনালোকে মানে দেখিলে যে গৱৰ্ণমেণ্টে কিমানখিনি বেনিফিট দিছে এজ এ এক্সপোর্টাৰ এতিয়া আমাৰটো প্ৰডাক্টছ ইয়াত এভেইলেবল আছে আপোনালোকে কম ইনভেষ্টমেণ্ট কৰি প্ৰথমে এক্সপোর্টৰ কাম আৰম্ভ কৰক আৰু দেখিব যে আপোনালোকে প্ৰথমে অলপ কম প্ৰফিট আহিলে বা আপোনালোকে ছিষ্টেমটো জানিলে বা ছিষ্টেম শিকি লৈ আপোনালোকে আৰম্ভ কৰিলে কৰাৰ পিছত আপোনালোকে যিখিনি অসুবিধাৰ সন্মুখীন হয় সেইখিনি নেক্সট টাইম এক্সপোর্ট কৰিলে আপোনালোকে সেইখিনি মানে শুদ্ধ কৰিব পাৰিব বা প্ৰফিটটো বেছি হ'ব বা কেনেকৈ কৰিলে হ'ব বেংকিং কথা আছে সেইখিনি গোটেইখিনি আপোনালোকে ছিষ্টেমত শিকিব পাৰিব এতিয়া আশা কৰোঁ আজি আপোনালোকে এম এছ এম ইৰ ওপৰত নলেজ পালে যে এম এছ এম ই চাৰ্টিফিকেট হ'লে কি মানে বেনিফিট আপোনালোকে পাব এজ এ নিউ এক্সপোর্টার ধন্যবাদ।